বিহুৰ বতৰত চিৰা দৈ খোৱাটো আমাৰ সমাজৰ পৰম্পৰা নহয়নে বাৰু। কিন্তু যেতিয়া আমি চিৰাবোৰ আনি পেলাই থৈ দিওঁ আৰু সেই চিৰাখিনি বহুত বেছি হৈ যায়, চিৰাখিনি মানে পেলাই দিবলৈও নহয় বা চিৰা দৈ ঠাণ্ডা বতৰত খায়ো ভাল নালাগে, তেনেকুৱাত আপোনালোকে চিৰাখিনি কি কৰিব, নহ'লে ব'লকচোন মোৰ ভিডিঅ'টোৰ মাজলৈ মই বিহুৰ বতৰত অনা চিৰাখিনি দি কি কৰিলোঁ তাকে চাবৰ কাৰণে। ইয়াত মই এটা বাচনত 100 গ্ৰাম 150 গ্ৰাম হ'ব 150 গ্ৰাম বুটৰ দালি এনেকৈ তিয়াই লৈছোঁ। বুটৰ দালিখিনিত মই অকণমান বেকিং চ'ডা এড কৰি দিছোঁ, বেকিং পাউডাৰ নহয় বেকিং চ'ডা এড কৰি দিছোঁ। সেইটো এড কৰি পেলাই মই এইটো একদম ভালদৰে মিলাই ল'ম। মিলাই পেলাই ৰাতি মানে গোটেই ৰাতিটোৰ কাৰণে থ'ব পাৰে, নহ'লে 5-6 ঘণ্টাৰ কাৰণে এইটো আমি ঢাকি পেলাই ছাইড কৰি থৈ দিম। আৰু এয়া চাওক মই গোটেই ৰাতিটো থৈছিলোঁ, গোটেই ৰাতিটোৰ পিছত মোৰ দালিখিনি ফুলি গ'ল। এইটো কম সময় ভিজালে নহ'ব, অলপ বেছিকৈ ভিজাব। আৰু এয়া চাওক মোৰ দালিটো এনেকৈ ভাঙোতে ভাঙি গৈছে। এতিয়া মই দালিখিনি একদম বহুত ভালদৰে ধুই ল'ম। যেতিয়ালৈকে দালিখিনিৰ পৰা একদম চাফা পানী নোলায় তেতিয়ালৈকে দালিখিনি ধুই থাকিব লাগিব, নহ'লে মানে কি বেকিং চ'ডাটো আপোনাৰ খাবলৈ ভাল নালাগিব। এয়া চাওক মোৰ পানীটো কিমান চাফা হৈ ওলাইছে। এতিয়া মই 10 মিনিটমানৰ কাৰণে এনেকৈ এটা খৰাহীত উলিয়াই দিম দালিখিনি, যাতে পানীখিনি অকণমান সৰি যায়। আৰু তাৰপিছত মই 10 মিনিটমানৰ পিছত এখন গামোচা লৈ ল'ম বা টাৱেল এখনত এনেকৈ বা কটন কাপোৰ এখনত আপুনি যিহতে দিয়ে দালিখিনি এনেকৈ মেলি দিব অকণমান সময়ৰ কাৰণে। মেলি লৈ পেলাই মই কেনেকৈ দালিখিনি শুকুৱাইছোঁ চাওকচোন। কাপোৰখনৰ ওপৰত দালিখিনি এনেকৈ পাতলাকৈ মেলি পেলাই কাপোৰখনৰ এটা ছাইড আনি পেলাই মই দালিখিনিৰ ওপৰত এনেকৈ ভালকৈ মানে পানীখিনি মোহাৰি দিম যাতে শুকাই যায়, এইটো অকণ অকণ শুকানৰ নিচিনা হৈ যায়। এইটো আপুনি 15-20 মিনিটমানৰ কাৰণে ফেনৰ তলতো শুকুৱাই ল'ব পাৰে পানীটো। আৰু এয়া চাওক মই কেনেকৈ মুচি দিছোঁ। মোৰ গামোচাখন তিতিও গৈছে, তেনেকুৱা মানে ইয়াত পানী থাকিব নালাগে। পানী থাকিলে তেলটো অলপ বেছি খায় আৰু বেলেগ কোনো কথা নাই। আৰু দালিখিনি মই এনেদৰে মেলি থৈ দিম, যেতিয়ালৈকে মানে মই বাকী যোগাৰবোৰ কৰি নলওঁ তেতিয়ালৈকে দালিখিনি এনেকৈ পেলাই থৈ দিম গামোচাখনৰ ওপৰতে, সিমান দেৰিলে পানীও অলপ শুকাই যাব। আৰু এতিয়া আনফালে মই এটা মিক্সাৰ জাৰত 2 চামুচ ধনিয়া গুটি লৈ লৈছোঁ। ধনিয়া গুটি নাথাকিলে আপোনালোকে ধনিয়া পাউডাৰো ল'ব পাৰে। আৰু 2 চামুচ ধনিয়া গুটিত 2 চামুচ মই চফ এড কৰি দিছোঁ আৰু 1 চামুচ জিৰা এড কৰি দিছোঁ। আৰু ইয়াত 2 চামুচ নহয় 1.5 চামুচ মই জলকীয়া গুড়ি এড কৰি দিছোঁ। জলকীয়া গুড়িটো আপোনালোকৰ জ্বলা বেছি হ'লে কম পৰিমাণে এড কৰিব। আৰু আধা চামুচ হালধি পাউডাৰ এড কৰিছোঁ। আধা চামুচ মই এইটো ক'লা নিমখ এড কৰি দিছোঁ আৰু নিজৰ সোৱাদ অনুসৰি নিমখো এড কৰি দিছোঁ। শেষত মই 1 চামুচ চাট মছলা এড কৰি দিছোঁ। চাট মছলাটো জৰুৰ এড কৰিব, এই মিক্সাৰটোৰ কাৰণে চাট মছলাটো বহুতেই জৰুৰী। আৰু এয়া মই আধা কেজি চিৰা লৈ লৈছোঁ, যিটো চিৰাটো পোহা বুলি কয়। এইটো পাতল চিৰাটো হয়, পাতল মোটা আপোনালোকে যিকোনো চিৰা ইউজ কৰিব পাৰে। আনফালে মই এটা কেৰাহীত তেল গৰম কৰি লৈছোঁ। তেলখিনি পূৰা গৰম কৰি গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি থৈ দিছোঁ। আৰু মই এনেকুৱা এখন চালনী লৈ লৈছোঁ। চালনীখনত মই এতিয়া প্ৰথমতে বাদাম এড কৰি দিছোঁ। এয়া বাদাম 4 চামুচ হ'ব, কেঁচা বাদাম হয়। বাদামটো এনেকৈ পেলাই ফ্ৰাই কৰি ল'ম মই অকণমান সময়ৰ কাৰণে, বহুত কম সময়তে বাদামটো ফ্ৰাই হৈ যায়। আৰু মোৰ এয়া চালনীখন মানে পূৰা তেলখিনি যোৱা নাছিল কাৰণে মই এনেকৈ চামুচ এখন দি অকণমান মিলাই দিছোঁ। আৰু আপোনালোকে এইটো ডাইৰেক্ট তেলত দি পেলাইও ফ্ৰাই কৰি ল'ব পাৰে। বাদামখিনি ফ্ৰাই কৰিবলৈ বহুত বেছি সময় নালাগে, 1 মিনিটমানত এই বাদামখিনি ফ্ৰাই হৈ যায়। আৰু এয়া চাওক মোৰ বাদামখিনি ফ্ৰাই হৈ গ'ল। এতিয়া মই এনেকৈ চালনীখন অকণমান জোকাৰি ল'ম, জোকাৰি পেলাই মই বাদামখিনি উলিয়াই ল'লোঁ। বাদামখিনি ফ্ৰাই হোৱাৰ পিছত মই ইয়াত 2 চামুচ কিচমিচ ফ্ৰাই কৰি লৈছোঁ। কিচমিচটো বহুত জল্দি ফ্ৰাই হৈ যায়, এইটো মানে বেছি সময় নালাগে, 30-40 ছেকেণ্ডমানত এইটো ফ্ৰাই হৈ যায়। আৰু এয়া চাওক মোৰ কিচমিচটো ফ্ৰাই হৈ গ'ল, এইটোও মই উলিয়াই ল'ম। আৰু আপোনালোকে এই মিক্সাৰটোত কিচমিচটো জৰুৰ এড কৰিব, ইয়াৰ যোনটো মিঠা ফ্লেভাৰ হয় নহয় বহুতেই ভাল লাগে খাবলৈ। আৰু এয়া চাওক মই কিচমিচখিনিও এখন প্লেটত এনেদৰে উলিয়াই ল'লোঁ। এতিয়া মই ইয়াত ফ্ৰাই কৰিম এইটো শুকান নাৰিকল, যোনটো খোপৰা বুলিও কয়। সেই নাৰিকলটো মই মিহি মিহিকৈ কাটি লৈছোঁ। নাৰিকলটো ফ্ৰাই কৰি ল'ম। আৰু আপুনি ইয়াত কাজু বাদামো ফ্ৰাই কৰিব পাৰে বা যোনটো আমাৰ বাদাম হয় সেইটোও ফ্ৰাই কৰি ল'ব পাৰে। নাৰিকলখিনিও মই একদম গল্ডেন কালাৰ হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ। এইখিনিও মই উলিয়াই ল'ম এখন প্লেটত। এতিয়া মই ইয়াত ফ্ৰাই কৰিছোঁ কেইটামান কাৰ্বি পত্তা, যিটো নৰসিংহ পাত বুলি কয়। সেইটো এনেকৈ তেলত দি পেলাই লগতে ওপৰলৈ উলিয়াই দিব, নহ'লে ইয়াৰ কালাৰটো চেঞ্জ হৈ যাব। এয়া চাওক মই যেনেদৰে কৰিছোঁ তেনেকেই আপোনালোকেও কৰিব। আৰু শেষত মই চিৰাখিনি ফ্ৰাই কৰি ল'ম। চিৰাখিনিও ফ্ৰাই কৰিবলৈ ফ্লেমটো হাই কৰি দিব। আৰু এইখিনি এনেকৈ দিব একদম লগতে, বহুত জল্দি চিৰাখিনি ফ্ৰাই হৈ যায়। আৰু মোৰ চিৰাটো যিহেতু পাতল আছিলে সেইকাৰণে বহুতেই জল্দি হৈ গৈছে। যদি অকণমান ডাঠ চিৰাটো হয়, যোনটো ঢেঁকীৰ চিৰা হয়, সেইটো অকণমান টাইম ল'ব পাৰে, কিন্তু বহুত ধুনীয়াকৈ ফ্ৰাই হৈ যাব। এয়া চাওক মোৰ চিৰাটো ফ্ৰাই হৈ গ'ল। চিৰাখিনি এড কৰোঁতে কমাই এড কৰিব। যদি চালনীখন সৰু হয়, আপুনি যদি এবাৰতে তেলত এড কৰি দিয়ে তেতিয়াহ'লে সেইখিনি জ্বলি যাব। আৰু এয়া চিৰাখিনিও মই এটা ডাঙৰ বাচনত উলিয়াই লৈছোঁ। আৰু যিখিনি এক্সট্ৰা চিৰা আছে সেইখিনিও মই তেনেকেই ফ্ৰাই কৰি ল'ম।
আৰু এয়া চাওক মই তেনেকৈ গোটেই চিৰাখিনি ফ্ৰাই কৰি ল'লোঁ। সেইখিনি মই এটা ডাঙৰ বাচনত উলিয়াই থৈ দিম। এতিয়া লাষ্টত আমি যোনখিনি দালি মানে বুটৰ দালিটো শুকুৱাই থৈছিলোঁ নহয়, সেই বুটৰ দালিখিনিও ফ্ৰাই কৰি ল'ম। আৰু সেই বুটৰ দালিখিনি মই এনেকৈ বাতি এটাত উলিয়াই ল'লোঁ। সেইখিনিও মই এনেকৈ চালনীখনৰ ওপৰত দি দিম। দি লৈ পেলাই এনেকৈ তেলত দি দিম। দিয়াৰ পিছত চামুচখন দি অকণমান লৰাই দিম। লৰাই দিওঁতে এইটো ফ্ৰাই কৰিবলৈ আপোনাৰ কমেও 2 মিনিটমান সময় লাগিব। দালিখিনি ফ্ৰাই কৰোঁতে সদায় গেছৰ ফ্লেমটো ল' টু মিডিয়ামেই ৰাখিব, কাৰণ হাই ফ্লেমত দালিটো ফ্ৰাই কৰিলে ভিতৰৰ পৰা মানে যোনটো আমাৰ মানে মিক্সাৰত যেনেকুৱা টেষ্ট আহে সেই টেষ্টটো নাহিব। ভিতৰটো কোমল হৈ থাকিব, বাহিৰটো জ্বলি যাব। আৰু এয়া চাওক মোৰ পূৰা দালি কালাৰটো চেঞ্জ হৈ গ'ল, কিমান ধুনীয়া লাগিছে। এইটো মই এতিয়া উলিয়াই ল'ম। আৰু এই দালিখিনি ফ্ৰাই কৰিবলৈ মোক 3 মিনিট সময় লাগিছিলে। এতিয়া চিৰাখিনি চাওক, মই চিৰা এটা ভাঙি দেখাই দিছোঁ, মানে কিমানেই ক্ৰিস্পি হৈছে, কিমান ধুনীয়াকৈ ভাঙি গৈছে হাতে মোহাৰি দিয়াৰ লগতে। সেয়া চাওক। এতিয়া মই চিৰাখিনিৰ ওপৰত যোনখিনি আমি মছলা বনাই থৈছিলোঁ নহয় মিক্সাৰত পিচি পেলাই, সেই মছলাখিনি এড কৰি দিম। গোটেই মছলাখিনি এড কৰি দিম। আৰু এতিয়া চিৰাখিনি ভালদৰে মিলাই ল'ম। আৰু চিৰাখিনি যেতিয়া আপুনি ফ্ৰাই কৰি পেলাই উলিয়াই থ'ব, তেতিয়া ঢাকি থ'ব। এইটো মানে পূৰা ঠাণ্ডা হৈ গ'লে মছলাটো মিক্স নহ'ব, অকণমান গৰম হৈ থাকিব লাগে। আৰু ইয়াত চিৰাখিনি যেতিয়া গোটেই মছলাখিনি ভালদৰে মিহলি হৈ যাব, তেতিয়া মই যিখিনি ফ্ৰাই কৰি থৈছিলোঁ বাদাম, কিচমিচ, সেই সকলোবোৰ মই ইয়াত এড কৰি দিম। গোটেই মছলাখিনি এড কৰি লৈ পেলাই, মছলা বুলিয়ে কৈছোঁ আৰু মই মানে বাদাম, নাৰিকল, দালি যিখিনি আমি ফ্ৰাই কৰি পেলাই থৈছিলোঁ এক্সট্ৰাকৈ, গোটেইখিনি মিলাই পেলাই মই একদম ভালকৈ এইটো গোটেই মছলাখিনিৰ লগত মিহলি কৰি ল'ম। মই এইটো মিহলি কৰিবৰ কাৰণে ডাঙৰ বাচনটোৰ ওপৰত এনেকৈ কাঁহীখন থৈ দিছোঁ। থৈ পেলাই মই এনেকৈ প্ৰথমতে মানে অকণমান এনেকৈ কাঁহীখন দি পেলাই এনেকৈ লৰাই দিছোঁ। তাৰপিছত মই হেতা এখন দি ভালদৰে এইখিনি মিহলি কৰি ল'ম। আৰু ইয়াৰ চাওকচোন কালাৰটো কিমান ধুনীয়া হৈ গৈছে। হেতাখন দি যেতিয়া মিলাই দিব, ইয়াৰ কালাৰটো আৰু বেছি ধুনীয়া হৈ যাব। আৰু ইয়াত চাওক আপোনালোকক এই ৰেচিপিটো কেনেকুৱা লাগিছে। মানে যেতিয়া আমাৰ ঘৰৰ চিৰাখিনিও কামত আহি গ'ল, আৰু আপুনি এই মিক্সাৰটো বনাই পেলাই এমাহমানৰ কাৰণে এনেকৈ ষ্ট'ৰ কৰি ৰাখিবও পাৰে, আৰু বহুতেই ধুনীয়া লাগে খাবলৈ। মোৰ এই ভিডিঅ'টো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব, এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। এই মিক্সাৰটো বনাই পেলাই আপুনি ক'ৰবাত গ'লে লৈও যাব পাৰে লগত, বা ল'ৰা ছোৱালী টিফিন বক্সতো দি পঠাব পাৰে, বা ৰাতিপুৱা যেতিয়া আমি ব্ৰেকফাষ্ট কৰোঁ ব্ৰেকফাষ্টৰ লগতো খাব পাৰে। বিৰাটেই টেষ্টি লাগে। আৰু এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন, কাৰণ আমাৰ সকলোৰে ঘৰত বিহুৰটো চিৰা আনি থোৱা আছেই। আপোনাৰ চিৰাখিনিও কামত আহি যাব, আৰু এই মিক্সাৰটোও হৈ যাব। কোনোবা আলহী আহিলে দিলেও ভাল পাব খাবলৈ। আৰু এইটো আপুনি থৈও দিব পাৰিব বনাই পেলাই এমাহ 2 মাহৰ কাৰণে। এই মিক্সাৰটো দেখিবলৈ যিমান ধুনীয়া লাগিছে, খাবলৈও সিমানেই টেষ্টি হয়। আৰু লগতে আপোনালোকে যদি অকণমান মিঠা ভাল পায়, তেতিয়াহ'লে ইয়াত 2 চামুচ মানে যোনটো পাউডাৰ চেনি হয়, চেনিটো পিচি ল'ব মিক্সিত, সেই চেনি 2 চামুচ এড কৰি দিব, মিলাই দিব ভালকৈ। তেতিয়াও খাবলৈ বিৰাটেই টেষ্টি হয়। যিসকলে মানে মিঠাটো অকণমান মানে বিচাৰে আৰু তেনেকুৱা তেওঁলোকৰ কথা কৈছোঁ, সকলোৰে কাৰণে কোৱা নাই। কিছুমানে ভাল পায়, সকলোৱে ভাল নাপায়। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি মোক জনাব কেনেকুৱা হৈছে কমেণ্টত।